এনেকৈ ভিতৰলৈকে যোৱা টান। রাজ্যত অস্বাভাবিক হারত বৃদ্ধি পাইছে মুসলমান জনসংখ্যা। 1951 চনত অসমত মুসলমানের জনসংখ্যা আছিল 12%, 73 বছৰত 28% বৃদ্ধি পাইছে মুসলমান জনসংখ্যা। ঝাড়খণ্ডত এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। অসমত 40% হলে মুসলমান জনসংখ্যা বৃদ্ধিক লৈ উদ্বিগ্নতা প্রকাশ মুখ্যমন্ত্রী। রাষ্ট্রীয় জনসংখ্যা জরিপর তথ্য অনুসরি 2001 চনের পর 2021 চনলে 20 বছরত অসমত 25.92% বৃদ্ধি পাইছে মুসলমান জনসংখ্যা। ধুবুরী, বরপেটা আর ধেমাজি দুটা হারত বৃদ্ধি পাইছে মুসলমান জনসংখ্যা। ধুবুরী 2,89,000, বরপেটাত 1,00,000 মুসলমান, আর ধেমাজিত বৃদ্ধি পাইছে 75,000 মুসলমান জনসংখ্যা। ঝাড়খণ্ডত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মন্তব্যের পিছতে সরব হয়ে পড়েছে বিরোধী নেতা। মুসলমানের জনসংখ্যা বৃদ্ধিক লৈ চিন্তিত নহয় মুখ্যমন্ত্রী, ইস্যু সলনি করবলৈহে মুখ্যমন্ত্রী এই মন্তব্য করেছে বলে প্রতিক্রিয়া ভূপেন বরার। মুসলমানের সংখ্যা বড়ার ভুল তথ্য দিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ভুল তথ্যরে প্ররোচনামূলক তথা সাম্প্রদায়িক রাজনীতি করার অভিযোগ আনিলে টিএমসি সাংসদ সুস্মিতা দেবে। মুখ্যমন্ত্রীর মন্তব্যের পিছতে সাংসদ গৌরব গগৈ দিলে প্রতিক্রিয়া। রাঁচি লৈ মুখ্যমন্ত্রী রাঁচিলৈ গৈ এমনেশিয়াত ভুগিছে বুলি কটাক্ষ করে দুমাস পূর্বে মুখ্যমন্ত্রীয়ে সংখ্যালঘু এলাকালৈ গৈ নৃত্য গীত করেছিল বলেও এক্স যোগে এটা ভিডিও পোস্ট করে এই কথা উল্লেখ করেছে গৌরব গগৈ। বাল্যবিবাহক লৈ পুনৰ কঠোৰ ৰাজ্য চৰকাৰ। নৱেম্বৰ ডিচেম্বৰ মাহত পুনৰ ৰাজ্যজুৰি চলিব বাল্যবিবাহ বিৰোধী অভিযান। বাল্যবিবাহৰ বিৰুদ্ধে চলিব আৰক্ষীৰ অভিযান, ইতিমধ্যে ডিজিপি লৈ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ। দৰং জিলাত সৰ্বাধিক হৈছিল বাল্যবিবাহৰ ঘটনা। দৰঙৰ পিছতে দ্বিতীয় সৰ্বাধিক বাল্যবিবাহ হৈছিল শোণিতপুৰ জিলাত। বাল্যবিবাহত তৃতীয় স্থানত আছে ধুবুৰী, আনহাতে চতুৰ্থ স্থানত কামৰূপ জিলা। বাল্যবিবাহৰ বিৰুদ্ধে ইণ্ডিয়ান চাইল্ড প্ৰটেকশ্যনে চলাইছিল সমীক্ষা। 1032খন গাঁৱত চলোৱা এই সমীক্ষা মতে ৰাজ্যত হ্ৰাস পাইছে বাল্যবিবাহৰ দৰে ঘটনা। 2021ৰ পিছত 1032খন গাঁৱৰ ভিতৰত 600খন গাঁৱতেই নাই বাল্যবিবাহ। আনহাতে 91% লোকে বিৰোধিতা কৰিছে বাল্যবিবাহৰ দৰে কুসংস্কাৰ। বাল্যবিবাহক লৈ চাহ জনগোষ্ঠী অধ্যুষিত অঞ্চলত সজাগতাৰ প্ৰয়োজন আছে। বাল্যবিবাহক লৈ এটা জনগোষ্ঠীকে অভিযোগ দিয়াটো ভুল। বাল্যবিবাহ সন্দৰ্ভত এই মন্তব্য EIDF-ৰ বিধায়ক ৰফিকুল ইছলামৰ। চিকিৎসকৰ পদত্যাগ সন্দৰ্ভত প্ৰতিক্ৰিয়া দিলে মুখ্যমন্ত্ৰীয়ে। চিকিৎসকৰ ক্ষেত্ৰত অৱসৰৰ সময় সীমা 60 বছৰৰ পৰা 70 বছৰলৈ বৃদ্ধি কৰাত প্ৰতি বছৰে কিছু সংখ্যক জ্যেষ্ঠ চিকিৎসকে পদত্যাগ কৰে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। অসমত আহিব ৰাজনৈতিক ধুমুহা। বিজেপিক হাইজেক কৰি অন্য দলৰ লোক হাইজেক কৰিছে অন্য দলৰ লোকে। দল এৰিবলৈ সাজু হৈছে কেইবাগৰাকী পুৰণি বিজেপি নেতাই। তাৎপৰ্যপূৰ্ণ মন্তব্য অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ। গুৱাহাটীত ছিকিমৰ ৰাজনৈতিক দলৰ সৈতে অসম জাতীয় পৰিষদৰ বৈঠক। চিটিজেন একশ্যন পাৰ্টি অফ ছিকিমৰ সৈতে বৈঠকত মিলিত হয় লুৰিণজ্যোতি গগৈ। অসমত বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ ঐক্যবদ্ধ বিকল্প নাই বুলি মন্তব্য লুৰিণজ্যোতি গগৈৰ। পুনৰ বিজেপিলৈ দুধনৰ প্ৰাক্তন বিধায়ক দীপক ৰাভা। বৃহস্পতিবাৰে পুনৰ দীপক ৰাভাই পৰিধান কৰিব গেৰুৱা বহন। 2016 চনত দুধন সমষ্টিৰ বিধায়ক দীপক ৰাভা 2021ত বিজেপিৰ টিকটৰ পৰা বঞ্চিত হৈছিল। দীপক বিজেপিৰ পৰা টিকট বঞ্চিত দীপকে 2021ত নিৰ্দলীয় হিচাপে খেলিছিল নিৰ্বাচন। বিজেপি যোগ দিব NCHSEৰ পৰিষদ। হিৰজিৎ জিদুঙে চেমখৰ পৰিষদীয় সমষ্টিৰ পৰা নিৰ্দলীয় হিচাপে জয় হৈছিল জিদুং। বৃহস্পতিবাৰে বিয়লি 3 বজাত বাজপেয়ী ভৱনত হ'ব যোগদান কাৰ্যসূচী। পশ্চিমবংগত আলুৰ লগতে পাচলিৰ দাম নকমা পৰ্যন্ত বহিৰাজ্যলৈ আলু পিঁয়াজকে ধৰি অন্যান্য পাচলি সৰবৰাহটো বন্ধ কৰিবলৈ মমতা বেনাৰ্জীয়ে কঠোৰ নিৰ্দেশনা দিছে। তাৰ পিছতে হাহাকাৰ লাগিছে অসম বংগ সীমান্ত। পশ্চিমবংগ চৰকাৰে STCID এনফৰ্চমেণ্ট ব্ৰাঞ্চ আৰু IB-ক আলু সৰবৰাহ কৰা ট্ৰাকৰ ওপৰত কঠোৰ নজৰ ৰাখিবলৈ দিছে নিৰ্দেশ। তাৰ পিছতে অসমবংগ সীমান্তৰ বক্সৰ হাতত আবদ্ধ হৈ পৰিছে শ শ ট্ৰাক। পশ্চিমবংগ আৰক্ষীয়ে অসমত প্ৰৱেশৰ অনুমতি দিয়া নাই আলু কঢ়িয়াই নিয়া ট্ৰাকসমূহক। পশ্চিমবংগ আৰক্ষীৰ নিৰ্দেশত হাহাকাৰ লাগিছে সীমান্তত আবদ্ধ হৈ পৰা ট্ৰাকৰ চালক হেণ্ডিমেনৰ, যাৰ বাবে এতিয়া আলুৰ নাটনিৰ লগতে দাম বৃদ্ধিৰ আশংকাই দেখা দিছে অসম তথা সমগ্ৰ উত্তৰ পূবত। অৱশ্যে অসম চৰকাৰৰ হস্তক্ষেপত নিশা কিছু আলুভৰ্তি ট্ৰাক সোমাবলৈ দিলে পশ্চিমবংগ চৰকাৰে। গোলগঞ্জত আৰক্ষীৰ এনকাউণ্টাৰ। বুধবাৰে নিশা গোলগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তত আৰক্ষীৰ এনকাউণ্টাৰত মোষ্ট ৱান্টেড গোমাফিয়া হিৰাজুল হক গুলীবিদ্ধ হৈছে। গাইখোৱাত গোমাফিয়া সিৰাজুলক লৈ চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে চলা অভিযানৰ সময়তে আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰিবলৈ চেষ্টা কৰিছিলে। আৰক্ষীয়ে তেতিয়া গুলী চলায়। আৰক্ষীৰ গুলীত আহত সিৰাজুলক ধুবুৰী হাস্পতালত ভৰ্তি কৰোৱা হৈছে। ডিব্ৰুগড় মহানগৰ গাৰ্ডপাৰা অঞ্চলৰ পৃথক ভীমৰাজকৰ গৃহত এতিয়া কান্দোনৰ ৰোল। ভীমৰ ৰহস্যজনক মৃত্যুৰ বাবে জিমখানা ক্লাবৰ 3 সদস্যৰ বিৰুদ্ধে এজাহাৰ দিব পৰিয়ালে। ইফালে নিশা উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ মাজতে আৰক্ষীৰ লাঠিচালনাত আহত হৈছিল ভীমৰাজকৰ পৰিয়ালৰ লোক। বুধবাৰে ৰহস্যজনকভাৱে চিত্ৰ অৱস্থাত উদ্ধাৰ হৈছিল ডিব্ৰুগড় জিমখানাৰ মেনেজাৰ ভীমৰাজকৰ মৃতদেহ। ডিব্ৰুগড় চহৰৰ গাৰ্ডপাৰা অঞ্চলৰ অৱস্থিত জিমখানা ক্লাবৰ চিপ্লৈ থকা অৱস্থাত কৰ্মচাৰীৰ জিৰণি কোঠাৰ ওপৰৰ মহলাত উদ্ধাৰ হোৱা মেনেজাৰৰ মৃতদেহক লৈ যথেষ্ট ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে।
Rajaka Koribita Hobby Hotaka or Vijugan is a Budvaranika, Hobijukote, Stanio Keba, Holu Hula Hill, Jimkana Club of Potiba had Bosto Purisil, Potinikaloki, Utejitorize, Protiba Korea, Jarba Bay, Ritode Nibo Poranasilaroki, Visabu Homotri, Utejito Purisity, Neon Kori, Ritode Nibola Hokim Haroki. Well, prior to Arokir encounter, Gulibitos, Babahai Hotia, do Obijuka, Babahai Oshogwellog, Hotia, Kora, Obijuga, Jahidul Islam, Marasan Ali Arokir encounter, Gulibito Hose. গোলপৰা আগিয়া থানাৰ পৰা তদন্তৰ বাবে লৈ গৈ থকা অৱস্থাতে পলাবলৈ চেষ্টা কৰোতে আৰক্ষীয়ে চলোৱা গুলীত আহত হৈছে দুই অভিযুক্ত গুলীবিদ্ধ আসাম ব্যৱসায়ী অশোক গোয়েলৰ গাড়ী চালক আছে কামৰহাটৰ উজান পেটলা দ্বিতীয় খণ্ড গাঁৱত ভয়ংকৰ মারপিটৰ ঘটনা ভূমিকেন্দ্ৰৰ সংঘাত দুটা ফৰ্ডৰ মাজত লাগিল ভয়ংকৰ মারপিট বাইছন কৈ লোক আঘাতপ্ৰাপ্ত গুৰুতৰভাৱে আহত কেইবাজনক ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ ভৰ্তি ধুবুৰীৰ ডকধৰ গৌডানত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলিল অভিযান কালত বৃহৎ পৰিমাণৰ ড্ৰাগছৰ হৈতে এজনক আটক কৰিছে এক লাখৰো অধিক নিচাজাতীয় কেপচুল উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ কফ চিৰাপ অভিযানকাৰীৰ দলটোৱে জব্দ কৰিছে দুটা লোকজন সাজ্জাদ হুছেইন ওরফে বাবু লক্ষীমপুৰৰ নাওবৈচা বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যবাহী অভিযন্তাৰ দাদাগিৰি ব্যক্তিগত ড্ৰাইভাৰৰ সৈতে ৰাজপথৰ দৰিদ্ৰ গ্ৰাহকৰ সৈতে টনাহাজোৰা গালিগালাজ আৰু কাৰ্যবাহী অভিযন্তা ৰীমা দাস আৰু ড্ৰাইভাৰ ৰাজীৱ গগৈয়ে লালুক বগৰীৰ এগৰাকী বিদ্যুৎ গ্ৰাহকৰ ৱায়াৰ কাটি ৰাজপথত কৰিলে টনাহাজোৰা চৌৰাঙীত গৰু চুৰিত নামিল ড্ৰাগছ ব্যৱসায়ী স্থানীয় লোকে গৰু চুৰ কৰি ড্ৰাগছ ক্ৰয় কৰাৰ সময়তে হাতেলুটে ধৰা পেলালে আৰক্ষীৰ হাতত গটাই দিলে ধৃত সৰ্বৰাকাৰী দুটা শ্ৰীপুৰৰ শামসুল আলম আৰু পাঁচগ্ৰামৰ জহিৰ আহমেদ ধৃত দুয়োৰে পৰা ড্ৰাগছ কণ্টেইনাৰ আৰু লগতে এটা চিৰিঞ্জ জব্দ কৰিবলৈ সক্ষম হৈছে গহপুৰ দিনক দিনে বৃদ্ধি পাইছে গৰু চুৰি ঘটনা গহপুৰ পূব ডুবিয়া চুৰে লুট কৰি নিছে চাৰিটাকৈ গৰু চুৰি কৰি নিছে হিমেশ্বৰ গায়ৰ নামৰ লোকজনৰ ঘৰৰ পৰা গোহালিৰ পৰা নিশা চুৰে চাৰিটা গৰু নিয়াত কান্দোনত ভাগি পৰিছে গৃহস্থ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটো গৰু ছাগলী পুহিয়েই পৰিয়াল কোনোমতে চলাই আছে এবাৰ গ্ৰাহকক প্ৰবঞ্চনাৰ অভিযোগ উঠিছে নুমলীগড়ৰ এটা ট্ৰেক্টৰ বিক্ৰী প্ৰতিষ্ঠাৰ বিৰুদ্ধে উপায়ন্তৰ গ্ৰাহক চাপিছে আৰক্ষীৰ কাষ অভিযোগ অনুসৰি ডেৰগাঁৱৰ ৰাংঢালী ৰূপেন্দ্ৰ নাথ বৰা নামৰ ব্যক্তিজনক এখন নতুন ট্ৰেক্টৰ দিয়াৰ নামত তেওঁ পুৰণি ট্ৰেক্টৰখন লৈ গৈ নুমলীগড়ৰ এটা ডিলাৰৰ কৰ্মচাৰীৰ পিছতে হাহাকাৰ লাগিছে তিনি চাৰি দিনৰ ভিতৰতে নতুন ট্ৰেক্টৰ যোগান ধৰিব বুলি কথা দিছিল প্ৰতিষ্ঠানটোৱে দুমাহ পাৰ হৈ যোৱাৰ পিছতো নতুন ট্ৰেক্টৰ নিদিলে পুৰণি ট্ৰেক্টৰখন ঘূৰাই বিচাৰিলে সেইখনো বিক্ৰী কৰা হয় বুলি প্ৰতিষ্ঠানটোৱে জনায় প্ৰতিষ্ঠানটোৰ এনে প্ৰবঞ্চনাৰ বিৰুদ্ধে ভুক্তভোগী ব্যক্তিজনে চুমনি আৰক্ষীৰ কাষ চাপিছে ক্ৰমান উন্নত হৈছে মৰাণৰ খোৱাং অঞ্চলৰ বান পৰিস্থিতি কিন্তু এতিয়াও কেইবাখনো গাঁৱৰ কৃষকৰ বাৰী খেতি পথাৰ সকলো কিন্তু পানী বিধ্বস্ত ৰূপ বানপানীৰ পিছত সৰহসংখ্যক কৃষকৰে পানী ধান নচৰ অৱস্থা হাঁহ কুকুৰা উটি গৈছে বানত যাৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে বিগত ষোল্লটা দিন ধৰি মৰাণ ৰাজচক্ৰ অন্তৰ্গত কেইবাখনো গাঁৱত বিদ্যুতৰ যোগান ব্যৱস্থাই নাই নিশা মমবাতিৰ পোহৰতে গাঁওবাসীয়ে সময় কটাইছে ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত ভীষণ অসুবিধাৰ সন্মুখীন হৈছে কোনোমতে তেওঁলোকে জীৱন সংগ্ৰাম কৰি আছে মৰাণৰ চেৰেপাখাটি গাঁৱৰ বানাক্ৰান্তসকলে এতিয়া হাততে চবৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি ত্ৰিপালৰ চালিতেই তলত দিন কটাবলগীয়া হৈছে ইফালে পানী শুকাবলৈ ধৰা সময়তে বেমাৰ ভুগিবলগীয়া হৈছে বহু পশুধন উপযুক্ত চিকিৎসা অবিহনে পশুধনৰ মৃত্যু ঘটিছে অভিযোগ একাংশ বানাক্ৰান্তৰ এবাৰ ৰণনকাৰী বানে খোৱাঙৰ তিনিটাকৈ স্থানৰ ৰিংবান্ধ ছিঙি নিছে যাৰ বাবে প্লাৱিত হৈছে 30খনৰো অধিক গাঁও এতিয়া উন্মুক্ত হৈ আছে ৰিংবান্ধৰ ছিঙা অংশ পানী বাঢ়িলে ৰিংবান্ধৰ ছিঙা অংশইদি আকৌ জলমগ্ন অঞ্চলটো হোৱাৰ আশংকা আছে কলিয়াবৰৰ হাতীমৰা মথাউৰি ছিগি সৃষ্টি হোৱা কলঙৰ বানপানীৰ পিছতে তচ্চচ হৈছে বহু লোকৰ ঘৰ দুৱাৰ বানপানী শুকাইছে কিন্তু এতিয়া কলিয়াবৰৰ একাংশ গাঁৱৰ অৱৰ্ণনীয় পৰিৱেশ মানে তচ্চচ কৰিছে জখলাবন্ধাৰ কেৰী বাকৰি অঞ্চলৰ সকলো ঘৰ কাজিৰঙাৰ বছৰ প্ৰথমটো বানত এই পৰ্যন্ত 13টাকে অৰকে ধৰি 114টা বন্য জীৱই প্ৰাণ হেৰুৱাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰা তালিকা মতে ইয়াৰ ভিতৰত সৰ্বাধিক 159টা ছাগলী পহু আছে লগতে আনহাতে বানত উটি উদ্ধাৰ হৈছে 155টা বন্যপ্ৰাণী নলবাৰীৰ পথৰ বিধ্বস্ত আৰু প্ৰতিষ্ঠিত ৰাইজ হাজো ৰোডৰ পৰাপু মাছ দিয়া হৈ মেণ্ডেলা চকেৰে নলবাৰী মেডিকেল কলেজ সংলগ্ন পকী পথত একেবাৰে গাঁতৰ সৃষ্টি হৈছে বিধ্বস্ত অৱস্থা পথ নেপথাৰ ধৰিব নোৱাৰি বহু হাজাৰ হাজাৰ লোকে অহা যোৱা কৰে এই পথেৰে তামোলপুৰ জিলাৰ বালাবাৰীৰ এটা পথ কৃত্ৰিম বানে ছিঙি নিলে তাৰ ফলত এতিয়া দুৰ্ভোগ ভুগিছে অঞ্চলবাসীয়ে যাতায়াত বন্ধ ইপিনে পথটো ছিঙি নিয়াৰ পিছতে বিভাগীয় কৰ্তৃপক্ষই আজি পৰ্যন্ত ব্যৱস্থা নোলোৱাৰ অভিযোগ স্থানীয় লোকৰ শিৱসাগৰ বেদবাৰী বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী লোকনিৰ্মাণৰ পথটোৰ বিধ্বস্ত ৰূপ দেখুৱাইছো দীৰ্ঘদিন ধৰি মেৰামতি নাই পুখুৰী সদৰি ডাঙৰ গাঁতৰ সৃষ্টি হৈছে পথৰ মাজত পথটো পুনৰ নিৰ্মাণ তথা মেৰামতিৰ দাবী ৰাইজৰ ৰহা চাপৰ মুখা দুই নম্বৰ নেলিপাৰ অঞ্চলত আজিলৈকে নহ'ল উন্নয়নৰ কোনো ব্যৱস্থা অঞ্চলটোৰ যোগাযোগ ব্যৱস্থাৰ দুৰৱস্থাৰ বাবে আহিব নোৱাৰে এম্বুলেঞ্চ পৰ্যন্ত ৰোগীক চিকিৎসাৰ বাবে ঘৰৰ পৰা হাঙিত লৈ যাবলগীয়া হয় কপিলী নদীৰ নাৱেৰে পাৰ কৰি নগাঁৱলৈ আনিবলগীয়া হয় আত্মীয়
বাক্সা জলসিঞ্চন বিভাগৰ গুৰুত্বহীনতাৰ বাবে সমস্যা পৰিছে কৃষক ভগ্ন কৃষি বান্ধ নিৰ্মাণ নকৰাৰ বাবে সনপৰি ৰৈছে বিস্তৰ কৃষিভূমি বাক্সা জিলাৰ বাগানপাৰা ৰাজচক্ৰ অন্তৰ্গত গেৰুৱাত বিভাগীয় কৰ্তৃপক্ষৰ হেমাহিৰ বাবে কৃষকৰ হতাশা বছৰ বছৰ ধৰি গেৰুৱা হাতভনী ডোং বান্ধ সমিতিয়ে কৃষিভূমিৰ সুবিধাৰ বাবে নিজৰ জেপৰ ধন খৰচ কৰিয়ে লেব্ৰা নদীৰ পৰা এটি ডোং খান্দি উলিয়াইছিল কিন্তু ৰাইজে সেই ডোংটোৰে বৈ অহা পানীৰে সুন্দৰকৈ খেতি বাতি কৰি আহিছিল যদিও পৰৱৰ্তী সময়ত সেই ডোংটো জলসিঞ্চন বিভাগে পকীকৰণৰ আশ্বাসহে প্ৰদান কৰিছিল কেৱল বৰ্তমানলৈকে জলসিঞ্চন বিভাগে পকীকৰণৰ বাবে কোনো পদক্ষেপ নোলোৱাত বছৰে বছৰে ডোংটোৰ বান্ধ ভাঙি বিস্তৰ ক্ষয়ক্ষতি হৈছে বহু ভূমি প্লাবিত হৈছে এতিয়া প্ৰতিবছৰে স্থানীয় ৰাইজে দুই তিনিবাৰকৈ বান্ধটো মেৰামতি কৰিবলগীয়া কৰে মানকাছৰত বান কমিছে কিন্তু বিধ্বস্ত হৈ আছে বাট পথ বিধ্বস্ত পথেৰে যাতায়াত কৰিবলগীয়া হৈছে স্থানীয় লোকে হুকচৰ গাঁও পঞ্চায়তৰ ভুটীয়াডাঙা গাঁওখনত বানে বিধ্বস্ত কৰিছে জিলাৰ সদৰ হাতচিঙিমাৰীলৈ যোৱা মূল পথ যি পথেৰে বিপদসকলভাৱে অহা যোৱা কৰিছে এতিয়া অঞ্চলৰ বাসিন্দাই গাঁওপুৰৰ বিভিন্ন প্ৰান্তত আজিও যাতায়াত কৰা দুৰ্ভোগ ভুগিছে গাঁওবাসীয়ে কমলা পথাৰ ভেৰ ভেৰি সংযোগী অঞ্চলটিৰ ভগ্ন মথাউৰি ক্ষমা কৰিব ভগ্ন কাঠৰ দলঙে দুৰ্ভোগ ভুগাইছে প্ৰায় দহখনৰো অধিক গাঁও ৰাইজৰ দীৰ্ঘদিন ধৰি যাতায়াত এই ভগ্ন দলঙেৰেই চলি আহিছে হাইলাকান্দিৰ অসম মিজোৰাম সংযোগী পথৰ দুৰৱস্থাৰ বাবে ৰাইজে প্ৰতিবাদ কৰিছে হাইলাকান্দিৰ লগতে মিজোৰাম ফাইচেন সংযোগী পথটোৰ লগত সীমান্তৱৰ্তী 20খনৰো অধিক গাঁও যোগাযোগৰ একমাত্ৰ মাধ্যমৰ বিধ্বস্তৰূপ সীমাৰ দুখন গাঁৱত লকডাউনৰ দৰে পৰিৱেশ কোভিড নহয় বাঘৰ আতংক গাঁও দুখনত লকডাউনৰ সদৃশ পৰিৱেশৰ সৃষ্টি আটগাঁও আৰু ভকত গাঁৱত বিগত 15 দিনে আতংকৰ সৃষ্টি কৰি আহিছে তাৰ পিছতো আজি পৰ্যন্ত বন বিভাগে বাঘটো পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে শ্বিলঙৰ পৰা অনা বন বিভাগৰ বিশেষজ্ঞ দলে ডিঙৰ দুখন গাঁৱত ড্ৰোনৰ সহায়ত বাঘটো নিৰীক্ষণ কৰি আছে যদিও ধৰাত ব্যৰ্থ হৈছে বুধবাৰে নিশাও বাঘটো ধৰিবলৈ বন বিভাগে পিঞ্জৰা পাতিছিল যদিও বিফল হোৱাত বৃহস্পতিবাৰে পুৱাই পুনৰ বাঘটোৰ সন্ধানত অভিযান চলাইছে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল মৰাবাৰীৰ বাঘৰ আতংক মৰাবাৰী হাতীমৰীয়া গাঁৱত স্থানীয় লোকে বৃহস্পতিবাৰে পুৱাই দেখিলে বাঘৰ খোজ আৰু বাঘৰ বিচৰণত আতংকিত হৈ আছে ৰাইজ বিগত 16টা দিন ধৰি বিচৰণ কৰি আছে বাঘে কলিয়াবৰত অব্যাহত বন্যহস্তীৰ ওপৰত খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই আহিছে সোণাৰী কামাখ্যা গাঁৱৰ জনাঞ্চলত এতিয়া সন্ত্ৰাস চলাইছে আনহাতে কাজিৰঙাৰ পৰা ছজনীয়া বন্যহস্তীৰ জাক এটাই বিচৰণ কৰি ফুৰিছে কলিয়াবৰ চাহ বাগিচাত এই জাকটো আছে 3টাকৈ হাতী পোৱালিও এই ছজনীয়া জাকটো ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ পৰা সাঁতুৰি আহি শিলঘাট পাইছেহি বুলি জনা গৈছে মুখ্যমন্ত্ৰীৰ মহানুভৱতা মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি দুৰাৰোগ্য ৰোগত আক্ৰান্ত দুটি শিশুৰ পৰিয়ালক প্ৰদান কৰিলে আৰ্থিক সাহায্য শিশু দুটিৰ চিকিৎসাৰ বাবে আগবঢ়ালে 5 লাখ টকাৰ চেক মিজোৰামত কলাগুৰু বিশ্বপ্ৰসাদ ৰাভাৰ সমাধি ক্ষেত্ৰলৈ অহাৰ সময়ত শিশু দুটিৰ মাতৃ মৃগাক্ষী মেছে মুখ্যমন্ত্ৰীক লগ ধৰিছিলে আবেদন কৰিছিল মুখ্যমন্ত্ৰীৰ সহায়ৰ বাবে আৰু এই মৰ্মে বৃহস্পতিবাৰে শোণিতপুৰৰ আয়ুক্তক লগত লৈ মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ধ্ৰুৱ মহন্ত শিশু দুটিৰ ঘৰত উপস্থিত হৈ ককাক আইতাকৰ হাতত চেকখন কটাই দিয়ে মৰাবাৰী সমূহীয়া স্বাস্থ্যকেন্দ্ৰৰ চিকিৎসকৰ দম্ভালি দিনৰ 11 বজালৈকে স্বাস্থ্যকেন্দ্ৰত উপস্থিত হোৱা নাছিল চিকিৎসক নগেন দিহিঙীয়া দিনৰ 11 বজালৈকে উপস্থিত নোহোৱা চিকিৎসকৰ বাতৰি সংগ্ৰহৰ সময়তে মোবাইল কাঢ়ি নিছিল এগৰাকী সাংবাদিকৰ লগতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো কেৰেপ নকৰে বুলি দম্ভালি মাৰিছিল চিকিৎসকে 12 ঘণ্টীয়া বন্ধত স্তব্ধ হৈ পৰিল চৰাইদেউৰ জনজীৱন চিকিৎসক ক্ষমা কৰিব ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰত চৰাইদেউ জিলা অন্তৰ্ভুক্তিৰ দাবীৰে বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতি আৰু অন্যান্য সহযোগী জাতীয় জনগোষ্ঠীয় দল সংগঠনে বৃহস্পতিবাৰে পুৱা 6 বজাৰ পৰা আহ্বান কৰা বন্ধলৈ ব্যাপক সঁহাৰি ৰাইজৰ চৰাইদেউ দোকান পোহাৰ বন্ধৰ লগতে বাহনৰ চলাচল সম্পূৰ্ণ বন্ধ হৈ পৰে উল্লেখযোগ্য যে চলিত মাহত নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া ইউনেস্কো অধিৱেশনত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্ভুক্তৰ বাবে ভাৰতৰ একমাত্ৰ ঐতিহাসিক চৰাইদেউ মৈদামক মনোনীত প্ৰধানমন্ত্ৰীয়ে কৰিছে কোকৰাঝাৰৰ ওৰাবাৰীস্থিত আয়ুষ্মান আৰোগ্য মন্ত্ৰীৰ নামৰ চিকিৎসালয়খনত নাই কোনো পৰ্যাপ্ত চিকিৎসক চিকিৎসালয়খনৰ স্থায়ী চিকিৎসক আৰু প্ৰয়োজনীয় চিকিৎসা কৰ্মী নথকাৰ বাবে এতিয়াও দুৰ্ভোগ ভুগিছে অঞ্চলবাসীয়ে বাক্সাত জৰ্জিনা অংগনবাড়ী কেন্দ্ৰ চলিছে শিক্ষা স্বাস্থ্য ৰক্ষা ৰাদিপাত বাক্সা জিলাৰ মুছলপুৰৰ নৱষ্ঠী সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনৰ পোকপৰা অংগনবাড়ী কেন্দ্ৰটোৰ 3পাতসমূহ 2টা বছৰ পূৰ্বে ধুমুহাই উৰুৱাই নিছিলে তাৰপিছত এনেকৈ মুক্তভাৱে চলি আছে তাত কাম কাজ গহপুৰৰ জলসিঞ্চন বিভাগৰ ফেকু ভাওনা গহপুৰ দেওনাবাৰী অঞ্চলত জলসিঞ্চন বিভাগে নাবাৰ্ডৰ জৰিয়তে 40 লাখ টকা ব্যয়সাপেক্ষে স্থাপন কৰিছিলে আঁচনি নিৰ্মাণৰ 2টা দিন কাৰ্যক্ষম হৈ থাকিল তাৰ পিছৰে পৰা বন্ধ হৈ আছে গোটেই আঁচনিখন কৃষকৰ হাহাকাৰ নগাঁও জিলাৰ পুৰণি গুদামৰ চাইলেণ্টযুক্ত ৰাজপথত ডিভাইডাৰত বৰ্তমান ব্যাপক আৰু ফুলিবলৈ আৰম্ভ কৰিছে পাৰ্থেনিয়াম মানুহৰ স্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক এই পাৰ্থেনিয়ামক লৈ চিন্তিত ৰাইজ হোজাৰ নিমবাগানত মালবাহী ট্ৰাক দুৰ্ঘটনাত পতিত হৈছে দপুখুৰীত পৰি গ'ল ট্ৰাক এখন তেল কঢ়িয়াই অনা 2টা বেগী টেংকাৰে খুন্দা মৰাৰ ফলতে ভয়ংকৰী দুৰ্ঘটনা সংঘটিত হোৱা বুলি জনা গৈছে
সামগ্রীর হিঙিয়া গোকর্ণা খাটত রেলকুন্দাত প্রাণ হেরালে এগারী লোকে বুধবার নিশার এই ঘটনা গাঁওবাসী পবিত্র বড়া বলে নিহত ব্যক্তিগীক চিনাক্ত করেছে। শিলচর বিমানবন্দরের ধুমারঘাট ভয়াবহ পথ দুর্ঘটনা অচিনাক্ত বাহনের খুন্দা স্কুটি আরোহীর মৃত্যু দুর্ঘটনা সংঘটিত করেই বাহনখনে পলায়ন করে। মহানগরীর ধারাপুর মসলিত অঘটন ঘটি পুখুরীর লগরিয়ার সঙ্গে গা ধুবলে গিয়ে 12 বছরীয় কিশোরের হলি সমাধি মৃত কিশোরজন আরিফ আলী বলে চিনাক্ত করা হয়েছে। এস ডি আরএফর মৃতদেহ উদ্ধার। বকোর সমরিয়ার মাকিলি পথার অঘটন বুধবার গরু চলাবলৈ গৈ মাকিলি পথার পানীত ডুব গৈ শাহজাহান আলী নামৰ এজনৰ মৃত্যু ঘটিছে। মৃত লোকগৰাকীৰ ঘৰ বৰুৱা গাঁৱত। দক্ষিণ কামৰূপৰ ৰামপুৰতো অঘটন পুখুৰীত সাঁতুৰিবলৈ গৈ হলিল সমাধি এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰ বন্ধুৰ সৈতে পুখুৰীত গা ধুবলৈ নামিছিল। সমগ্র দেশতে ঘরচিয়া হস্তীর গণনা প্রক্রিয়া আরম্ভ হয়েছে। সমান্তরালকৈ রাজ্যের বন বিভাগের উদ্যোগত বন বিভাগের ঘরচিয়া হাতীর গণনা আরম্ভ করেছে। বৃহস্পতিবারে মিছামারী সোনাইরূপাই বন্যপ্রাণী অভয়ারণ্য নামেরি সংরক্ষিত বনাঞ্চল আর গাভরু খণ্ড বন কার্যালয়ের মোট 14টা বন বিভাগের ঘরচিয়া হাতীক মাইক্রোচিপ লগায় বন্যপ্রাণী বিশেষজ্ঞর দলে। বান শুকাইছে কিন্তু টিয়কর বরমথাড়ি উপস্বাস্থ্য কেন্দ্রের দুরবস্থা দেখাইছে। প্রলয়নকারী বানর কবলত পরিছিল আর রোগী চিকিৎসা করবল অক্ষম হয়েছে এটা স্বাস্থ্যকর্মী সকল। তেজপুরের এজোপা প্রকাণ্ড গছ উভালি পড়ার বন্ধ হয়ে পড়ল বাটপথ। তেজপুর সদর থানার চৌহদতে সেই পথত বাগরি পড়েছিল গছজোপা, পিছত আরক্ষীর তৎপরতার গছজোপা কাটি উলিয়া হয়। গোসাইগাঁর শঙ্করদেব শাখা সত্রের বৃহস্পতিবার সত্রীয় নৃত্য বাদ্য গীত আর গ্রীষ্মকালীন কর্মশালার আয়োজন করা হয়েছে। শ্রীমন্ত শঙ্করদেব শাখা সত্রের উদ্যোগত অনুষ্ঠিত সত্রীয় নৃত্য বাদ্য গীত প্রশিক্ষণ কর্মশালার 24 জুলাইলৈ অনুষ্ঠিত হয়ে থাকবে। মহানগরীর পরীক্ষণমূলকভাবে আরম্ভ হয়েছে বন্যপ্রাণী সহাবস্থানের কাম কাজ। চৰকাখোল পাহাড়ত প্রারম্ভিক কাম কাজ আরম্ভ হয়েছে। বন বিভাগের ফলের লগা হয়েছে ব্যানার। পরবর্তী সময়সাত কামাখ্যা পাহাড়ের ফটাশিল পাহাড় শান্তিপুর আর নারেঙ্গী পাহাড়ত লগা হব। ফল নলবারী জেলার ধমধমার গোয়ালবিলত শাওনমহিয়া পথারত হালি ধানের কঠিয়া তুলি পুর রয়েছে রোয়নী আর কৃষকসকলে গোয়ালপাড়া সেবা করব। গোয়ালবিলর 100 বিঘা পথারত গীত গায় আনন্দ উল্লাস করে একাধুপ পর্যন্ত পানি আর বুকার মাজত সুমায় পুর রয়েছে রোয়নী। উদ্যোগসমূহৰ অনুৰোধ ছোৱালী ক্ৰিকেট প্ৰতিযোগিতা 2024ৰ সাজু কলিয়াবৰ মহিলা দল নলতলী ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পৰ খেলপথাৰত অনুষ্ঠিত অনুশীলনত উপস্থিত হৈ কলিয়াবৰ মহিলা দলটোৰ ক্ৰীড়া সন্থাৰ সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তই শুভেচ্ছা জ্ঞাপন কৰে। ছত্তীশগড়ত মাওবাদীৰ ভয়ংকৰ আই ডি বিস্ফোৰণ। বিজাপুৰত মাওবাদীৰ আক্ৰমণ, শ্বহীদ দুগৰাকী সেনা জোৱান। মাওবাদীৰ আক্ৰমণত আহত 4গৰাকী নিৰাপত্তা আৰক্ষী হেলিকপ্টাৰেৰে তেওঁলোকক উদ্ধাৰ। বুধবাৰ এনকাউণ্টাৰত নিহত হৈছিল 12টা মাওবাদী। মহাৰাষ্ট্ৰ ছত্তীশগড় সীমান্তত চলিছিল মাওবাদী বিৰোধী অভিযান। জম্মু কাশ্মীৰৰ ডোডা জিলাৰ কাষ্টিগড়ত পুনৰ সন্ত্ৰাসবাদী আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষ। বিগত 3টা দিনত সন্ত্ৰাসবাদীৰ সৈতে নিৰাপত্তাৰক্ষীৰ তৃতীয়টো আক্ৰমণৰ ঘটনা। বৃহস্পতিবাৰে নিশা 2 বজাত এই গুলীচালনা। গুজৰাটৰ চুৰটৰ কলচানা তালুকত ড্ৰাগছ উৎপাদনকাৰী এটা গোদাম চিল কৰি দিলে এ টি এছৰ দলে। চিল কৰা গোদামটোৰ পৰা এ টি এছৰ দলে 20 কোটি টকাৰ কেঁচামাল জব্দ কৰিছে। কৰ্ণাটকৰ উত্তৰ কানাডাত ভয়ানক ভূমিস্খলন নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলতে 66 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আংকোলা তালুকৰ চিৰুৰৰ সমীপত সংঘটিত এই ভূমিস্খলন। কোভিডত আক্রান্ত আমেরিকার রাষ্ট্রপতি জো বাইডেন। আমেরিকার রাষ্ট্রপতি নির্বাচনের পূর্বে জো বাইডেন কোভিডত আক্রান্ত হয়েছে বলে হোয়াইট হাউসের ফল জানানো হয়েছে। আগন্ত নভেম্বর মাহত আমেরিকার রাষ্ট্রপতি নির্বাচন অনুষ্ঠিত হব। বুধবার নির্বাচনী প্রচার চলার লাস ভেগাসত অনুষ্ঠিত হওয়া এখন সভা জো বাইডেন উপস্থিত থাকার কথা আছিল কিন্তু রাষ্ট্রপতির মুখ্য কার্যবাহী বিষয়া জেনেট মুরগে সভাত উপস্থিত থাকা অতিথিসকলক কোভিডর উপস্থিত না থাকবে বলে জানায়। কামপুর নিজ কামপুরত অঘটন পুখুরী পরি মাধবপুরা নামের এজন লোক সন্ধানহীন হয়েছে। গরু আনবল গিয়ে পথার পুখুরীত পিছলি পরে সন্ধানহীন হয়ে আছে। এস ডি আর পি উদ্ধার অভিযান করেছে। শঙ্করদেব সংঘ বাক্সা জেলা সংস্কৃতি শাখার বরগীত শঙ্করী নৃত্য আর খোল বাদনের প্রশিক্ষণ কর্মশালার সামরণি। আনন্দপুর প্রাথমিক শাখা আতিথ্যত আনন্দপুর প্রাথমিক বিদ্যালয় চৌহদত 12 জুলাইর 5 দিনিয়াকৈ কর্মশালার আয়োজন করা হয়। বন্ধন ব্যাংকে বহু নিবনুয়া সংস্থাপনের বাদ দেখাইছে। বজালী জেলার ধুমারকুড়ার রাজাঘাটর বিচিত্রা রানী কোচ আর ললিতা মন্ডল নামের মহিলা দুগারী বন্ধন ব্যাংকের পরা 2000 টাকা ঋণ লো কাপড়ের ব্যবসায় আরম্ভ করেছে। সংস্কৃত ভাষার প্রসার তথা সংস্কৃত ভাষা পুনরুজ্জীবিত করার লক্ষ্যে করিমগঞ্জত আরম্ভ হয়েছে বিশেষ কর্মশালা। করিমগঞ্জের সরস্বতী বিদ্যা নিকেতনত আরম্ভ হয়েছে 9দিনিয়া এই বিশেষ কর্মশালাখন। দৰং জিলাত প্রস্তাবিত চিকিৎসা মহাবিদ্যালয় স্থাপনক লৈ এক ৰাজহুৱা সভাৰ আয়োজন কৰিলে। মঙলদৈ পুথিভঁৰালত অনুষ্ঠিত হয় সভা। দৰং জিলা প্ৰশাসনৰ উদ্যোগত সভাখনত ৰাইজৰ প্ৰতিনিধিৰূপে জিলাখনৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। মিচিং বা নৌ কৌবাঙৰ শতবাৰ্ষিকীক লৈ উতলি মুতলি কোগামুখ। নাহৰবাৰী মিচিং জাতীয় ক্ষেত্ৰৰ থলী মিচিং জাতীয় মহাসভাৰ শতবাৰ্ষিকীক লৈ কোগামুখ নাহৰবাৰী প্ৰতিষ্ঠা হ'বলগীয়া জাতীয় ক্ষেত্ৰত এক উতলি মুতলি পৰিৱেশৰ ঘোষণা হৈছে। বকোৰ সমৰিয়াত মাকিলি পথাৰত অঘটন। বুধবাৰে গৰু চৰাবলৈ গৈ মাকিলি পথাৰৰ পানীত ডুব গৈ শাহজাহান আলী নামৰ এজনৰ মৃত্যু ঘটে। মৃত লোকজনৰ ঘৰ সমৰিয়াৰ সমীপৰ বৰুৱা গাঁও। অসমত ৰিলায়েন্স জিঅ'ই 1 কোটি মোবাইল গ্ৰাহকক সামৰি লৈছে। ভাৰতৰ টেলিকম ৰেগুলেটৰী অথৰিটিৰ শেহতীয়া তথ্য অনুসৰি ভাৰতৰ সৰ্ববৃহৎ টেলিকম অপাৰেটৰ ৰিলায়েন্স জিঅ'ই মে মাহত অসমত 1 কোটি মোবাইল গ্ৰাহকৰ মাইলৰ খুঁটি অতিক্ৰম কৰাৰ কথা প্ৰকাশ কৰিছে। 2024ৰ মে মাহলৈকে অসমত জিঅ'ৰ মুঠ ব্যৱহাৰকাৰী 1 কোটিৰ ঘৰত পৰিণত হৈছে। গ্ৰাহক কেন্দ্ৰিক উদ্ভাৱন আৰু উচ্চমানৰ নেটৱৰ্ক আন্তঃগাঁথনিৰ ওপৰত জিঅ'ৰ
অধম্য মনোনিবেশে ইয়াক দ্রুত বৃদ্ধিত সহায় হৈছে। ফিনান্সিয় কোম্পানীটোৱে নিজৰ ব্যৱহাৰকাৰীসকলৰ বাবে নিৰৱচ্ছিন্নভাৱে সংযোগ নিশ্চিত কৰিবলৈ নিজৰ নেটৱৰ্ক সম্প্ৰসাৰণ আৰু সেৱাৰ মান বৃদ্ধিৰ ক্ষেত্ৰত বিনিয়োগ অব্যাহত ৰাখিছে। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেডৰ ৱাক ইন ইণ্টাৰভিউৰ বাবে চাকৰি প্ৰত্যাশীয়ে লাগিল ভিৰ, মুহূৰ্ততে হাহাকাৰ অৱস্থা, হাজাৰ হাজাৰ প্ৰত্যাশী ভৰি পৰিছিল। মুম্বাই এয়াৰ ইণ্ডিয়া এয়াৰপোৰ্ট ছাৰ্ভিচেছ লিমিটেডৰ কোম্পানীটোৰ বিভিন্ন বিভাগৰ মেৰামতি আৰু ৰক্ষণাবেক্ষণৰ 2000 পদৰ বাবে প্ৰায় 15-25,000 লোকে আবেদন কৰাত নিয়ন্ত্ৰণ বাহিৰলৈ গৈছিল পৰিস্থিতি। পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ৰেজিউমে জমা দিয়ে চাকৰি প্ৰত্যাশীসকলক সেই স্থানৰ পৰা আঁতৰি যাবলৈ দিয়া হয়। নিযুক্তি প্ৰক্ৰিয়াটো ভুল পৰিচালনা হৈছে বুলি মন্তব্য কৰিছে। পাঞ্জাৱৰ অমৃতসৰত 7 কেজি হেৰণৰ সৈতে সৰবৰাহকাৰী কাটল, ঘৃত সৰবৰাহকাৰীকেইটাৰ পৰা 5টা পিষ্টল, 5টা কাৰ্টিজ আৰু 5টা মেগাজিন উদ্ধাৰ কৰিছে। বিহাৰৰ সাৰণৰ ধনদিহ গাঁওখনত নৃশংস এক হত্যাকাণ্ড আৰু মঙলবাৰে নিশা কোনো দুৰ্বৃত্তই এজন লোকক আৰু তেওঁৰ দুই নাবালিকা কন্যাক নৃশংসভাৱে হত্যা কৰিলে। ঘটনাত নিহত লোকজনৰ পত্নীও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মধ্যপ্ৰদেশৰ ইন্দোৰৰ বিজয়নগৰৰ এটা বেংকত অস্ত্ৰধাৰী ডকাইতৰ দলে লুটি নিলে লক্ষাধিক টকা। পাঞ্জাৱ নেশ্যনেল বেংকৰ শাখাত বেংকটো দিন দুপৰতে কাৰ্যালয় চলি থকাৰ মাজতে মুখাভিন্ন অস্ত্ৰধাৰী ডকাইতৰ দল সোমাই লুটপাট কৰিলে। জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাৰ স্থিত পেহেলগ্ৰামত অব্যাহত আছে অমৰনাথ যাত্ৰা। 29 জুনৰ পৰা প্ৰতিদিনে হাজাৰ হাজাৰ ভক্তই দৰ্শন কৰিছে অমৰনাথ ধাম। সুকলমে বিবাহ সম্পন্ন হোৱাৰ পিছতে মঙলবাৰে জামনগৰত উপস্থিত হয় নৱদম্পতি অনন্ত আৰু ৰাধিকা। জামনগৰৰ বিমানবন্দৰত উষ্মভাৱে আদৰণি জনোৱা হয় নৱবিবাহিত দম্পতি। অনন্ত আম্বানী আৰু ৰাধিকা মৰ্চেণ্টৰ আদৰৰ বাবে জামনগৰ ৰাজপথৰ দুয়োকাষে লগোৱা হয় বেনাৰ, উলহ মালহেৰে নৱদম্পতিক আদৰণি জনোৱা হয়। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। मेरा ये मानना है कि जिस प्रकार से पेड़ों का कटाई हुई है, अवैध माने या कटाई हुई है, प्रकृति के साथ छेड़छाड़ करने का काम हम लोगों ने जो किया है, उस छेड़छाड़ को खत्म करने का काम पौधा लगा के हम कर सकते हैं और प्रकृति को पुनः प्रकृति के रूप में लाने का काम यदि हम लोग करेंगे तो निश्चित रूप से पर्यावरण में शुद्धि आएंगी। और जो गर्मी के त्रस्त को हमने झेला, टेम्परेचर जो हमारा बढ़ा, उससे हमको निजात मिलेगा। न्यूज़ 18 ने जो मुहिम ली है पौधा लगाने की, और विशेष रूप से हमारे देश के यशस्वी प्रधानमंत्री महोदय ने आह्वान किया है देश की जनता से, एक पौधा अपनी माँ के नाम जरूर लगाएं।